অসমৰ বাবে এটা অতি আনন্দৰ দিন। আপোনালোকে জানে যে গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত বিভিন্ন সঞ্চালকালয়ৰ কাৰ্যালয় সিঁচৰিত হৈ আছিল। ক'ৰবাত কৃষি বিভাগ, যদি এজন হোজাই বা জোনাই বা ধেমাজিৰ পৰা মানুহ আহে, তেখেতৰ লগত যদি তিনিটা ডিপাৰ্টমেণ্টৰ কাম থাকে, চানমাৰিত যাব লাগিব পি ডব্লিউ ডিপাৰ্টমেণ্টৰ কাৰণে, এগ্ৰিকালচাৰৰ কাৰণে যাব লাগিব খানাপাৰাত, আৰু শিক্ষা বিভাগৰ কাৰণে যাব লাগিব কাহিলীপাৰাত, ট্ৰেফিক জাম, কোনো কাৰণতে এদিন বা ডেৰ দিনত তেওঁ শেষ কৰিব নোৱাৰে। এই বৃহৎ অসুবিধাটোৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰ গঠন হোৱাৰ পিছৰ পৰা আমি এটা পৰিকল্পনা কৰিছিলোঁ যে দুটা ডাঙৰ টাৱাৰ, ঠিক মই টুইন টাৱাৰ শব্দটো ব্যৱহাৰ নকৰোঁ, কিন্তু দুটা ডাঙৰ টাৱাৰ আমি যদি বনাব পাৰোঁ আৰু তাত যদি আটাইকেইটা ডাইৰেক্টৰেটৰ অফিচ আমি লৈ আহিব পাৰোঁ, অসম চৰকাৰৰ অধীনত প্ৰায় 46 ডাইৰেক্টৰেট আছে, আমি যদি এই 46 ডাইৰেক্টৰেট ইয়াত আমি লৈ আহিব পাৰোঁ, তেতিয়াহ'লে প্ৰথম ভিজিটৰ্ছ বা সাধাৰণ ৰাইজৰ এটা ডাঙৰ উপকাৰ হ'ব যে তেওঁলোক একে স্থানতে আহি ইয়াত আটাইবোৰ সুবিধা লাভ কৰিব। আমি যি স্থানত আজি ইণ্টিগ্ৰেটেড ডাইৰেক্টৰেট কমপ্লেক্স কৰিলোঁ তাৰ কাষতে ISBT আছে, গতিকে অসমৰ বিভিন্ন স্থানৰ পৰা অহা মানুহে ISBTত বাছৰ পৰা নামি ডাইৰেক্টৰেট কমপ্লেক্সত কাম কৰি সিদিনাখন গধূলিয়ে তেওঁ গুচি যাব পাৰিব। গুৱাহাটী মহানগৰীৰ বাবে এটা ডাঙৰ লাভ হ'ব যে মহানগৰীত সোমোৱা প্ৰায় 10,000খন গাড়ী প্ৰতিদিনে মহানগৰীৰ ভিতৰত নোসোমাব আৰু বাহিৰে বাহিৰে ই ওলাই যাব। এই ডাইৰেক্টৰেট কমপ্লেক্সটোৰ বোজা ল'বৰ কাৰণে সন্মুখৰ ৰিং ৰোডটো আমি ইতিমধ্যে 6-lane কৰিছোঁ যাতে ই বোজা হিচাপে নহয়। আৰু কাহিলীপাৰাৰ এডুকেশ্যন ডাইৰেক্টৰেট, পি ডব্লিউ ডিৰ চানমাৰী কমপ্লেক্স, চেনিকুঠিৰ ভেটেনাৰী কমপ্লেক্স, এই বৃহৎ ভূমি, এই কাৰ্যালয়ত অহাৰ লগে লগে চৰকাৰৰ এই বৃহৎ ভূমি চাৰপ্লাছ হৈ পৰিব, যাক আমি চৰকাৰৰ আন কামত ব্যৱহাৰ কৰিব পাৰিম। আজি বহুত অনুষ্ঠান প্ৰতিষ্ঠানক আমি উভতাই পঠিয়াওঁ যে আমাৰ মাটি নাই বুলি, গতিকে 8 কোটি টকা খৰচ কৰি আমি এই কামটো কৰিব খুজিছোঁ। ভাৰতৰ এটা বৃহৎ কনষ্ট্ৰাকশ্যন কোম্পানী নাগাৰ্জুনা কনষ্ট্ৰাকশ্যন লিমিটেড, যোনে আমাৰ তিনিচুকীয়াত মেডিকেল কলেজ কৰি আছে, তেওঁলোকে এই কামটো পাইছে। ই EPC মুডত হ'ব আৰু 4 বছৰৰ ভিতৰত এই প্ৰজেক্টটো কমপ্লিশ্যন হ'ব।